অকল ঘৰ আৰু গাড়ীয়েই নহয় সুন্দৰী নাৰীও মেহুল চকচিৰ দুৰ্বলতা। গাৰ্লফ্ৰেণ্ডৰ সৈতে ৰোমান্টিক ডিনাৰে কাল হ'ল পলাতক চকচিৰ, অৱশেষত ডমিনিকা আৰক্ষীৰ জালত চকচি। কেনেকৈ ডমিনিকাৰ আৰক্ষীৰ জালত পৰিল পলাতক মেহুল চকচি? যেন হলিউডৰ থ্ৰিলাৰ, থ্ৰিলাৰত আছে প্ৰেম, যৌনতা, প্ৰতাৰণা আৰু গ্ৰেপ্তাৰ। এণ্টিগুৱাৰ পৰা মেহুল চকচি যেতিয়া ডমিনিকা দ্বীপত নামিছিল তেতিয়া তেওঁৰ সৈতে দেখা গৈছিল এগৰাকী সুন্দৰীক। সুন্দৰীগৰাকীৰ সৈতে অৱসৰ বিনোদনৰ বাবে ডমিনিকা দ্বীপলৈ আহিছিল নেকি পলাতক চকচি? কেৰিবিয়ান সাগৰৰ পাৰত দেখা গৈছিল দুয়োকে। কোন এইগৰাকী সুন্দৰী মহিলা? কিন্তু মেহুল চকচিৰ প্ৰেয়সী নাছিল সেইগৰাকী সুন্দৰী। চকচিৰ অধিবক্তাই এই কথা স্পষ্ট কৰি দিয়াৰ পাছতেই সুন্দৰীগৰাকীক লৈ চাঞ্চল্য। কোন এই ৰহস্যময়ী মহিলা? সুন্দৰী মায়াজালত ভৰি দি গ্ৰেপ্তাৰ চকচি আৰক্ষীৰ এজেণ্টো হ'ব পাৰে মহিলাগৰাকী। অৱশ্যে মেহুল চকচিৰ অধিবক্তাৰ দাবী অন্য। মেহুল চকচিৰ অপহৰণৰ আঁৰত সুন্দৰী। এণ্টিগুৱাৰ বজাৰত চিনাকি হোৱা সুন্দৰী মহিলাগৰাকীয়ে 23 মে'ত নিজৰ ঘৰলৈ মাতিছিল চকচিক। তাৰ পাছতেই অপহৰণ হৈছিল চকচিক। প্ৰথমে অপহৰণ আৰু তাৰ পাছত গ্ৰেপ্তাৰৰ ঘটনা সংঘটিতক লৈ এতিয়া ৰহস্যৰ শেষ নাই। তাৰ মাজতে এণ্টিগুৱাৰ প্ৰধানমন্ত্ৰী গেষ্টন ব্ৰাউনৰ চাঞ্চল্যকৰ মন্তব্য, ফুৰিবলৈ ডমিনিকালৈ আহিছিল মেহুল চকচি। যদি সেয়াই হয় প্ৰেম, প্ৰতাৰণা, ষড়যন্ত্ৰৰ দৰে মচলা থকা থ্ৰিলাৰৰ নায়িকাৰ ভূমিকা ল'লে নেকি এইগৰাকী সুন্দৰীয়ে? নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।